উলিয়াই দিব অ এটা দিব লাগে ৰাতিপা ৰাতিপা ধুই দিম গোৱা পানীটো তাত ধুই পলাইব অ গোৱা আমাৰ অংগিতা আহিছিলে সবতকৈ লাষ্টৰ আলহীজনী আগে ওলালে আৰু আজি আমাৰ ৰভাদি কমপ্লিট হৈ গ'ল ৰাতিকে ৰাতিকে আহিবি নেকি ঠিক আছে বাই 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 আৰু এতিয়া এই আকিয় নিজৰে ঘৰ যেন লগা নাই বেলেগ ঘৰ লাগিছে তোমাৰটো নিজৰ ঘৰ নাই লগা বেলেগ ঘৰ লাগিছে অ বাহিৰলৈ যাব নাপাৰো বাহিৰটোৱেতো খালি মই বাহিৰলৈ যাব নোৱাৰো এইখিনি কেকা আহিছে মন মাৰি বেলেগ বেলেগ লাগিছে নিজৰ ঘৰটোকে ৰাতিলৈকে ৰভাখন দিয়া হোৱা নাছিল নহয় এতিয়া পুৰা ৰাতিপুৱাৰ পৰা লগাই মেলি কাপোৰবোৰ হৈ গ'ল ইমান খাচ নহয় কিন্তু ইমান বেয়াও নহয় মোৰ কাৰণে একদম পুৰা ভাল লাগিছে টিপ টপ মোৰ কাৰণে ইমানখিনিয়ে মোৰ কাৰণে যথেষ্ট আৰু বাকী এইবিলাক চিজিল কৰিবলৈ আছে আৰু এতিয়া আধাআধি হৈছে আৰু হ'বগৈ আৰু ধেৰ বাকী আছে এইবোৰ চবিবোৰ আনি থৈছে পানী চিষ্টেম হ'ল আবাৰ দে ধৰচোন মোবাইলটো আজি আমাৰ ঘৰ ফুল হৈ গ'ল সব আহি হৈ গ'ল আৰু আহিবলগীয়া ঘৰ থাকিবলৈ আহিবলগীয়া আলহী নাই মানে পৰিয়ালৰ সব আহি গ'ল এইবোৰ পোৱালি বেছি প্ৰতি ঢেৰ আছে চবেই চাহ খাইছে আমি ভাত খালোঁ দেখাম আৰু ৰাতিকে ডেকৰেশ্যন কৰোঁতে অঁ ঠিক আছে এতিয়া হৈ গ'ল গধূলি টাইম লাহেকৈ ওলাম আৰু এতিয়া আমাৰ গাঁৱৰ এতিয়া আকৌ বৰমাহত খুলিবলৈ আহি গ'ল আৰু চবেই পিঁয়াজ নহৰু চিকন এই তামোল চিকনাই আছে মোবাইলটো এটা লৈ আছে কি মোবাইলটো এইটো আৰু মই এনেই থকা নাই ময়ো হেৰি কৰি আছোঁ বহুত কষ্টত আমাৰ কাজিয়াদি কাইলৈ দূৰত ইমান দুখ লাগিছে বাৰু মই একো দুখ লগা নাই ফুৰ্তি লাগিছে এইটো বহুত পুৰণা দিনৰ ইস্ত্ৰি হয় এইটো চলাই আছে এতিয়ালৈকে ভাল মানে গধুৰ ভালকে ইস্ত্ৰি কৰিবি দেই চাওঁতে চাওঁতে হৈ গ'ল ৰাতি মোৰ ইস্ত্ৰি কৰিব থাকি গ'ল বাহিৰলৈ পটককেনে ওলাই আহিলোঁ ভিডিঅ' কৰোঁ বুলি দেখিব মই না তুমি জুই মই না তুমি বাহিৰলৈ যাওঁগৈ নেকি দুকেনে হে দুকেনে যাওঁগৈ নেকি গালি দিবা মোক এয়া হ'ল নাইট ভিউ আবু এয়া বাবু আমাৰ এতিয়া পিঁয়াজ কটা কটি হৈ আছে আৰু মই ভিতৰত আজি এনেই আছোঁ এইকেইদিন বহুত কাম কৰিলোঁতো এতিয়া ৰ আছে তোৰ জুপৰি ফুল আছে ৰ কেং কেং নকৰিবি ই চব ওলাই যাব তোৰ ভিডিঅ'টো আৰু দণ্ডুৰি মস্ত কৰিম ন তই চাহ দেগে যা ঘৰত যা চাহ যা
মোৰ এইকেইদিন কালিয় পা আৰু আজি লাগে মানে আৰামৰ দিন এইকেইদিন বহুত কৰি হতে আহিছে এটা মানে মই মন গলে কৰিব পাও নগলে নকৰিব বহুত কাপোৰ ইষ্টি কৰি দে কৰি গেম চলিছে ফ্রি ফায়ার অ কাপোৰ ইষ্টি কৰিম এ আছে আমাৰ ৰশ্মি আহি গল ৰশ্মি বাইটি এটা আমি বহুত দিনৰ মূৰত আমি লগ পাইছো এনেকে বহুত দিন মানে এদিন দুদিনতে বহুত এদিন দুদিনতে বহুত বুলি ভাবো আৰু কিন্তু বেছি যাবকে বেছি দিন নাই বহুত দিন আছে বেয়াও লাগিছে আজি বেলুন ফুলাম মানে ডেকোরেশন কৰিম ৰশ্মি আহিছে আৰু কোনোবা কোনোবি আহিব আছে তাৰ পিছত ডেকোরেশন কৰিব তেতিয়া লাগে মই সাকে অকমান হুই দিম এইবোৰ ৰশ্মি কব ৰশ্মি ব্লগত দেখি থাকিব গোটেইখিনি অঁ ভিডিঅ'টো চাই থাকিব কি আছে ৰশ্মি নামটো ৰশ্মি বৰা বুলিয়ে আছে আপোনালোকে চাৰ্চ কৰিও চাব পাৰিব বা মই লিংকটো দি দিব এ তেতিয়া আপুনি আপোনালোকে মানে চাব পাৰিব চাব দেই নিশ্চয় আছো আৰু কইনাৰ বহুত খং গতিকে লৈ এয়া কইনাৰ আচল ৰূপ খং কিমান দেখিছে আমাৰ বাই মোৰ ভিডিঅ' দেখিয়ে থাকে বাৰু মোৰ ভিডিঅ' নাই দেখা গতিকে লৈ এয়াও বাই বাই হয় দেখাত কিন্তু বাই নিচিনা নালাগে আমাৰ লগৰ নিচিনাই লাগে পুৰা মানে ভাল লাগে পুৰা বিজি হৈ আছে তেখেতে মানে কথা পাতিবলৈ চান্স নাই মতা মানুহসকলেও পুৰা কামত লাগি আছে পুৰা চিজিল কৰি আছে তেওঁলোকে আৰু এইফালে কৰি আছোঁ আমি বেলুন ফুলোৱা কাম আৰু ফুলাইও আছোঁ ফুটাইও আছোঁ দুয়োটা কামেই হৈছে লগতে বাৰু তাৰপৰা এইয়া ৰশ্মি কেনে খাব অঁ ফুলোৱা ফুলোৱা ঠিক আছে ৰুম এটাত সোমাই লৈ আমি বেলুনবোৰ ফুলাই আছোঁ কাৰণ আমাৰ ঘৰত মানে আনলিমিটেড ল'ৰা ছোৱালী টিকলা টিকলি আছে চবকে কণ্ট্ৰল কৰাটো একদমেই মানে পচিবল নহয় সেইকাৰণে ৰুমত সোমাই ল'লোঁ ভাবিছিলোঁ বাহিৰত মুকলিকে কৰিম কিন্তু ফুটি শেষ হ'ব মানে এই পোৱালিৰ টিকলাৰ টিকলিৰ জাকটো যেতিয়া দেখোঁনে মোৰ ইমান খুচি লাগে মনত কিন্তু মানে সিমান ভয়ো লাগে সিহঁতক বুজালে নুবুজে নাই কিন্তু মৰম ইমান লাগে বাই বেলুন দিলে বাই বেলুন দিলে বাই বেলুন দিলে
ইয়াত চলি আছে কাইলে খানার কারণে কাম আৰু ইয়াত চলি আছে লাইনৰ ব্যৱস্থা আৰু মই অকন বহি বহি ভিডিও কৰি দিলোঁ আৰু এইফালে কভাৰ সভাৰ লগাই পুৰা লাইন পাতি দিয়া হল সিট বিলাক মই অকনমান ভিডিও দেখাই দিলোঁ আৰু এতিয়া সবে ভাত খালে ময়ো এতিয়া বহি দিম খাবলে নালাগে আমি দুজনীয়ে খাব নোৱাৰো মাছ আৰু মাংস তো এতিয়া খাম আৰু মিৰামিছ ভাত বন্ধ হৈ আছে দুদিনলে ভাত খাই আহিলোঁ এতিয়া আৰু ৰভা দি চকি তকি লগাই মেলি হৈ গ'ল কিবা মানে বেলেগ বেলেগ লাগিছে নিজৰ ঘৰৰ ফিলটো অহা নাই মানে বেলেগ কাৰোবাৰ বিয়া জোৰণ যেন এনেকুৱা লাগিছে মাত খাই গানৰ কোনে বজাইছে মানে বেলেগ কাৰোবাৰ ঘৰত যেন আছোঁ বেলেগৰ জোৰণ যেন এনেকুৱা লিখা লাগিছে নিজৰ অনুভৱটো অহা নাই কাৰণ আগতে এইটো ঘৰত আছিলোঁ ন এইটো ঘৰত চিফ্ট হোৱা বেছিদিন হোৱাই নাই আৰু তাৰপিছত জেগাবোৰ কিবা বেলেগ বেলেগ লিখা লাগি গৈছে মানে চব বেলেগ বেলেগ লাগিছে মানে কিবা লাগিছে আৰু ফিলটো মানে নিজৰ নিজৰ অহাই নাই সেইকাৰণে চাগে গাটো লগা নাই নাচি লওঁ কেতিয়া আৰু ইয়াত মই সজাই দিলোঁ শৰাইখন কাইলৈ সমাজত আগবঢ়োৱা শৰাইখন তামোল চামোল বাৰু কটাই আছিলে পাৰিছোঁনে আৰু এতিয়া মই পেকিঙো কৰি দিলোঁ শৰাইখনত কইনাই নিজেই নিজৰ হাতৰেই সমাজত আগবঢ়োৱা মানে মান ধৰা শৰাইখন আৰু তামোল চামোল চব যোগাৰ কৰি ল'লোঁ দেই ৰাইজসকল শেষত গৈ থৈ মমা মই আৰু স্বামীমে বেৰখনৰ যিটো ডিলটো আনি দিছিলে সেইটো লগাব নোৱাৰিছিলোঁ পিছত আহি পেলাই ইয়াত লগাই দিলোঁ তিনিটাই মিলি মেলি ইটো ৰুমত সাজিম ভাবিছিলোঁ কিন্তু নহ'লগৈ ইয়াতে সাজিম বুলি সাজিবলৈ হ'ল আৰু এই ডিলটোৰ কাৰণে এই ডিলটো যে লিখিছে মই লৈ আছোঁ যে সেই ডিলটোৰ কাৰণে বেৰ সজাই হৈ গ'ল এইখন কি হ'ল এইখন বেৰখন সজালোঁ নিজৰ নহয় চবৰে হাতৰে মোৰ বেৰখন সাজি হৈ গ'ল এতিয়া শুই যাব লাগে এইখন কমপ্লিট সাজি গ'ল অকল এইটো লগাই দিলে সিহঁতি আৰু বাকী চব মই লগালোঁ মোৰ নিজৰ হাতেৰে মেহেন্দি লগা হাতেৰে লগা আৰু এইটো ৰুমত সজাৰ কথা নাছিলে সিটো ৰুমত সজাৰ কথা আছিলে কিন্তু নহ'লগে এই দিলটোৰ কাৰণে ডেকাই এতিয়া ফটো মাৰি চাই ফটোখিনি চাইছিলে সিমানেই আৰু এতিয়া শুই যাম ৰাতিপুৱা সোনকালে উঠি যাম কাম আছে ৰাতিপুৱা অঁ আজি নাহিব ৰাতিপুৱা সোনকালে উঠি বাকী আছে I'm not afraid.
ৰুমলে গুছি আহিলো হুবলে তাত সবে মানে নাচ গান কৰিয়ে আছে তেও বাজি আছে হেয়া মাতটো সকে অকন অকন হুনিছে মই বেকগ্ৰাউণ্ডত হেয়া তাত পুৰা এনজয় কৰি আছে ময়ো অলপ অলপ কৰিলো তাৰছত বুলু নাই এটা হুব লাগে নহলে নহলে মুৰেই দিগদাৰ হ'ব ৰাতিপুৱা উঠিবলে 10টা টা চালি এটা মই 6টা 5টা দেনু কেনেকে উঠো সেই কাৰণে এটা ভাবিছো হৈ যাও হুনগালে আৰু কি কম ভাবিছিলো আৰু মোৰ নেক্সট ভিডিঅট মোৰ নেক্সট দিনা মানে কালিৰ ভিডিঅটো মোৰ নেক্সট ভিডিঅট পাই যাব আজি এটো ভিডিঅয়ে চাওক আৰু এটো ভিডিঅ মোৰ ভাগৰ জুৰণৰ পিছতেই যাব জুৰণ হৈ গ'ল এতিয়া এতিয়া আপোনালোকে মোৰ ভিডিঅটো চাইছে তো চাই যাওক একো ডাঙৰ কথা নহয় আগৰ সব চালেই লগালক কিন্তু আজিৰ ভিডিঅটো আৰু কাইলৈ জুৰণৰ ভিডিঅটো জুৰণৰ পিছতহে দেখি পাব দেই মানে সময়ৰ অভাৱৰ কাৰণে ঠিক আছে এতিয়া গুড নাইট বাই বাই শুই যাওঁ যে টাটা বাই বাই কাইলৈ লগ পাইছোঁ चलेगी क्या ग्लास पड़ा है खाली भरेगी क्या साथ थाईलैंड से डरेगी क्या अंदर की फीलिंग से लड़ेगी क्या हाथ तोड़ रही हद से